নমস্কাৰ বন্ধুসকল, আশা কৰোঁ সকলোৱে ভাল। আজি আমি আলোচনা কৰিম ধানৰ খেতিত সাৰ প্ৰয়োগ কৰা সঠিক সময় আৰু নেনো ইউৰিয়া কেনেধৰণে কাম কৰে তাৰ বিষয়ে অলপ জানিম। তেন্তে বলক মেইন কথাখিনিলৈ আগবাঢ়োঁ। তো বন্ধুসকল, আমি সকলোৱে জানো যে আমাৰ অসমত বতৰৰ ওপৰত নিৰ্ভৰ কৰি মেইনলি 3 প্ৰকাৰৰ ধানৰ খেতি কৰা হয়। নম্বৰ 1 আহু ধানৰ খেতি, যাক মাৰ্চ এপ্ৰিল মাহত কৰা হয়। নম্বৰ 2 শালি ধানৰ খেতি, যাক জুন জুলাই মাহত কৰা হয়। আৰু নম্বৰ 3 বড়ো ধানৰ খেতি, যাক ডিচেম্বৰ জানুৱাৰী মাহত কৰা হয়। আৰু এইকেইটাৰ ভিতৰতে আমাৰ অসমৰ মাটিত চবচে বেছি শালি ধানৰ খেতি কৰা হয়। তাৰপিছত এতিয়া জানিম আমাৰ শালি ধানৰ খেতিৰ ধান পতান হোৱা আৰু উৎপাদন কম হোৱাৰ কাৰণ কি হ'ব পাৰে। আমাৰ শালি ধানৰ খেতিৰ ধান বেছিকৈ পতান হোৱা আৰু প্ৰডাকশ্যন কম হোৱাৰ মেইন কাৰণটো হৈছে সময়ত পথাৰত ৰোৱা শেষ নকৰিলে এনেকুৱাবোৰ সমস্যা ভুগিব লগা হয়। অৰ্থাৎ ৰোৱা শেহতীয়া হ'লে ধান পতনোৱা হয় আৰু এনেকুৱাবোৰ প্ৰব্লেম মেইনলি আমাৰ শালি ধানৰ ক্ষেত্ৰত বেছিকৈ হয়। আৰু সেইবাবে আমি শালি ধান সদায় শাওনৰ 15 তাৰিখ বা ইংৰাজী 30 জুলাইৰ ভিতৰত ৰুই শেষ কৰিব লাগে। আৰু ধান পতান হোৱা বা প্ৰডাকশ্যন কম হোৱা দ্বিতীয়টো কাৰণ হৈছে নাইট্ৰজেনযুক্ত সাৰ, যেনে ধৰি লওক ইউৰিয়া বহুত বেছি পৰিমাণে ব্যৱহাৰ কৰিলে এনেবোৰ সমস্যা দেখিবলৈ পায়। সেইকাৰণে আমি এটা জোখতহে সাৰ প্ৰয়োগ কৰিব লাগে। যদি অধিক মাত্ৰাত সাৰ প্ৰয়োগ কৰি দিওঁ তেন্তে খেতি ভাল হোৱাতকৈ বেয়াহে হ'ব। আৰু সাৰ প্ৰয়োগ কৰিব লাগিব বুলি কোনো কথা নাই, কিছুমান মাটি চাই সাৰ প্ৰয়োগ নকৰিলেও হয়। আৰু যদি অধিক মাত্ৰাত ইউৰিয়া DAP ব্যৱহাৰ কৰিলে ধানবোৰ কোমল হৈ পৰে, ঢিলা হৈ পৰে, যাৰ কাৰণে বিভিন্ন কীট পতংগ লগতে বেমাৰ আজাৰে সহজে আক্ৰমণ কৰিব পাৰে। ধান পতনোৱা হোৱা বা উৎপাদন কম হোৱা আৰু এটা কাৰণ হৈছে ধান গছবোৰত পটাছ মৌলবিধৰ অভাৱে দেখা দিয়ে। আৰু ইয়াৰো মেইন কাৰণ হৈছে মাটিত অত্যাধিক নাইট্ৰজেন মানে ইউৰিয়া আৰু ফছফৰাছযুক্ত সাৰৰ প্ৰয়োগ কৰিলে হয়। আৰু এনে নহয় যে অকল DAP ইউৰিয়া সাৰৰ অধিক প্ৰয়োগ কৰিলে পটাছৰ অভাৱ হয়, কিন্তু বহু ক্ষেত্ৰত দেখা যায় যে বালিচহীয়া বা পানী নোৰোৱা মাটিত ধানৰ খেতি কৰিলেও পটাছৰ অভাৱে দেখা দিব পাৰে। তাৰপিছত এতিয়া আহিছোঁ ধান ৰোৱাৰ পৰা ধান ডাঙৰ হ'বলৈ ধান গছ এজোপা কি প্ৰয়োজন হয়। ধান ৰোৱাৰ পৰা ডাঙৰ হ'বলৈ ধান গছজোপা 17 বিধ বেলেগ বেলেগ মৌল মানে এলিমেণ্ট প্ৰয়োজন হয়। তাৰে ভিতৰত 3টা এলিমেণ্ট বেছি প্ৰয়োজন হয়, যেনে নাইট্ৰজেন, ফছফৰাছ আৰু পটাছ। নাইট্ৰজেন প্ৰয়োজন হয় গছ এজোপাক সোনকালে ডাঙৰ হোৱাৰ বাবে। যদি নাইট্ৰজেন অভাৱ হয় তেন্তে ধান গছবোৰ চাপৰ হৈ পৰে আৰু লগত পাতবোৰ হালধীয়া পৰি যায়। আৰু যদি অধিক পৰিমাণে নাইট্ৰজেন পায় ধান গছবোৰ মাটিত হালি পৰে। তাৰপিছত ফছফৰাছ দৰকাৰ হয় শিপাৰ বঢ়াৰ বাবে, নতুন পোখা মেলিবলৈ, ফুল ফুলাৰ বাবে, ধান সোনকালে পকাৰ বাবে। আৰু পটাছো একেই, শিপাৰ বঢ়াৰ বাবে, গা গছ বঢ়াৰ বাবে আৰু গছজোপা ষ্ট্ৰং কৰিবৰ কাৰণে, যাতে বতাহত গছজোপা হালি নপৰে। আৰু পাছলৈ ধান গছৰ বিভিন্ন ৰোগ আৰু কীট পতংগ আক্ৰমণ প্ৰতিৰোধ কৰা ক্ষমতা বঢ়োৱাত সহায় কৰে। তাৰপিছত আহিছোঁ ধানৰ খেতিত সাৰ প্ৰয়োগ কৰা সঠিক সময়। আমি সকলোৱে জানো যে ইউৰিয়া পৰা আমাৰ ফচলসমূহত পাব লগা নাইট্ৰজেন পায়, ছিংগল ছুপাৰ ফছফেট মানে SSP পৰা ফছফৰাছ পায়, আৰু মিউৰাইট অফ পটাছ, যাক MOP বুলি জনা যায় শ্বৰ্ট ফৰ্মত, ইয়াৰ পৰা পায় পটাছ। ইয়াৰোপৰি DAP মানে ডাই এমনিয়াম ফছফেটৰ পৰা ফছফৰাছ লগত নাইট্ৰজেন দুইটা পায়। আৰু আপোনালোকে যদি DAP সাৰটোৰ বিষয়ে বেছি জানিব বিচাৰিছে তেন্তে মই ডেছক্ৰিপশ্যনত লিংক দি দিম, তাত ক্লিক কৰি চাব পাৰিব। এতিয়া আহিছোঁ পথাৰত সাৰ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত সাৰ কিমান পৰিমাণে হ'ব লাগে। যদি আপোনালোকে চাপৰ জাতৰ শালি ধান কৰিছে, যেনে ৰঞ্জিত, বাহাদুৰ, মাছুৰি ইত্যাদি, তেনেহ'লে প্ৰতি বিঘা মাটিত ইউৰিয়া 18 পৰা 20 কেজি, ছুপাৰ ফছফেট 14 পৰা 15 কেজি আৰু 8 পৰা 9 কেজিমান পটাছ মিলাই ব্যৱহাৰ কৰিব পাৰে। আৰু যদি ওখ জাতৰ শালি ধান কৰিছে তেন্তে ইউৰিয়া 5 পৰা 6 কেজি, ছুপাৰ 8 পৰা 9 কেজি আৰু পটাছ 2 কেজিমান মিলাই ব্যৱহাৰ কৰিব পাৰে। আৰু এইখিনিৰ লগত গোবৰ মিক্স কৰি ল'বও পাৰে। তাৰপিছত লাষ্টত আহিছোঁ সাৰ প্ৰয়োগ কৰা সঠিক টাইম, মানে পথাৰত কোনটো সময়ত সাৰ ব্যৱহাৰ কৰিলে ভাল। পথাৰত আপোনালোকে 3টা টাইমত সাৰ প্ৰয়োগ কৰিব পাৰে। প্ৰথম টাইমটো হৈছে পথাৰত হাল বোৱা শেষৰ সময়ত মাটিত ছিটিয়াই দিব। তাৰপিছত ছেকেণ্ড টাইমটো হৈছে কঠীয়া ৰোৱা 1 মাহ পাছত। আৰু 3 নম্বৰ সময়টো হৈছে ধানৰ থোক ওলোৱা সময়ত ব্যৱহাৰ কৰিব। আৰু মন কৰিব পথাৰত সাৰ ব্যৱহাৰ কৰোঁতে পথাৰত যাতে মিনিমাম 2 ইঞ্চিমান হোৱাকৈ পানীটো থাকিব লাগে। আৰু আপোনালোকে যদি অকল ইউৰিয়া ব্যৱহাৰ কৰে, SSP বা MOP ব্যৱহাৰ নকৰে, তেন্তে লিকুইড নেনো ইউৰিয়া বুলি এটা ইউৰিয়া আহিছে, এইটো পথাৰত স্প্ৰে কৰিব পাৰে নাইট্ৰজেন অভাৱ পূৰণ কৰিবৰ কাৰণে। এইটো স্প্ৰে কৰা সময়টো হৈছে পথাৰত ধান ৰোৱা সপ্তাহ 10 দিন ভিতৰত স্প্ৰে কৰিব পাৰে। আৰু ছেকেণ্ড ড'জটো 1 মাহ পিছত
নহ'লে বা ফুল ফুলা আগমুহূৰ্তত ব্যৱহাৰ কৰিব লাগে। তাৰপিছত ইয়াৰ চাইজটো হৈছে আধা লিটাৰ আৰু ইয়াৰ দামটো পৰিব 200 টকা। আৰু ইয়াৰ ড'জটো হৈছে 16 লিটাৰ টেংকিটোত, মানে 16 লিটাৰ পানীত 40 বা 50 ml এই নেনো ইউৰিয়াটো মিলাই স্প্ৰে কৰি দিব। অকল ধান বুলিয়ে নহয়, অন্য ফচলসমূহতো এই নেনো ইউৰিয়াটো ব্যৱহাৰ কৰিব পাৰিব। আৰু নেনো ইউৰিয়া ব্যৱহাৰ কৰা কোনো ছাইড এফেক্ট নাই। তো বন্ধুসকল, আজি ভিডিঅ'টি ইমানেই আছিলে। ধানৰ খেতিত কোনটো সময়ত সাৰ প্ৰয়োগ কৰিব লাগে, কিমান পৰিমাণে সাৰ প্ৰয়োগ কৰিব লাগে, গোটেই কথাখিনি আলোচনা কৰিলোঁ। তেন্তে পুনৰ লগ পাম অন্য এটি ভিডিঅ'ত। আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।